আমাৰ অসমত যিসকল মাৰুৱাৰী মানুহ বাস কৰে, বঙালী ভাষী মানুহ বাস কৰে, হিন্দী ভাষী মানুহ বাস কৰে, তেওঁলোক আমাৰ অসমীয়া জনজীৱনৰে এটা অবিচ্ছেদ্য অংগ। এইবাৰ মই তেখেতসকলক আহ্বান জনাইছোঁ যে আমি বিহু পাতিম, আপোনালোকে চান্দা দিব, সেই সম্পৰ্কটো শেষ হৈ যাব লাগে। আপোনালোকে চান্দা দিয়াটো আমি বিচৰা নাই। আমি বিচাৰিছোঁ যে এইবাৰ বিহুৰ দিনা ৰাতিপুৱা যেনেকৈ অসমীয়া মূল অসমীয়া লোকসকলে যেনেকৈ পিঠা লাড়ু চিৰা খাব, ডিঙিত গামোচাখন ল'ব, আমাৰ যিসকলে অসমক মাতৃ বুলি গ্ৰহণ কৰিলে, মাৰোৱাৰী বঙালী বিহাৰী লোকসকলেও সেইধৰণে বিহুৰ দিনটো যদি পালন কৰে, মই ভাবোঁ যে এটা খুব ডাঙৰ নিদৰ্শন এটা আৰম্ভ হ'ব, এটা বৃহত্তৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া এটা আৰম্ভ হ'ব। আমাৰ অসমত যিসকল মাৰোৱাৰী মানুহ বাস কৰে, বঙালী ভাষী মানুহ বাস কৰে, হিন্দী ভাষী মানুহ বাস কৰে, তেওঁলোক আমাৰ অসমীয়া জনজীৱনৰে এটা অবিচ্ছেদ্য অংগ। এইবাৰ মই তেখেতসকলক আহ্বান জনাইছোঁ যে আমি বিহু পাতিম, আপোনালোকে চান্দা দিব, সেই সম্পৰ্কটো শেষ হৈ যাব লাগে। আপোনালোকে চান্দা দিয়াটো আমি বিচৰা নাই। আমি বিচাৰিছোঁ যে এইবাৰ বিহুৰ দিনা ৰাতিপুৱা যেনেকৈ অসমীয়া মূল অসমীয়া লোকসকলে যেনেকৈ পিঠা লাড়ু চিৰা খাব, ডিঙিত গামোচাখন ল'ব, আমাৰ যিসকলে অসমক মাতৃ বুলি গ্ৰহণ কৰিলে, মাৰোৱাৰী বঙালী বিহাৰী লোকসকলেও সেইধৰণে বিহুৰ দিনটো যদি পালন কৰে, মই ভাবোঁ যে এটা খুব ডাঙৰ নিদৰ্শন এটা আৰম্ভ হ'ব, এটা বৃহত্তৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া এটা আৰম্ভ হ'ব। আমাৰ অসমত যিসকল মাৰোৱাৰী মানুহ বাস কৰে, বঙালী ভাষী মানুহ বাস কৰে, হিন্দী ভাষী মানুহ বাস কৰে, তেওঁলোক আমাৰ অসমীয়া জনজীৱনৰে এটা অবিচ্ছেদ্য অংগ। এইবাৰ মই তেখেতসকলক আহ্বান জনাইছোঁ যে আমি বিহু পাতিম, আপোনালোকে চান্দা দিব, সেই সম্পৰ্কটো শেষ হৈ যাব লাগে। আপোনালোকে চান্দা দিয়াটো আমি বিচৰা নাই। আমি বিচাৰিছোঁ যে এইবাৰ বিহুৰ দিনা ৰাতিপুৱা যেনেকৈ অসমীয়া মূল অসমীয়া লোকসকলে যেনেকৈ পিঠা লাড়ু চিৰা খাব, ডিঙিত গামোচাখন ল'ব, আমাৰ যিসকলে অসমক মাতৃ বুলি গ্ৰহণ কৰিলে, মাৰোৱাৰী বঙালী বিহাৰী লোকসকলেও সেইধৰণে বিহুৰ দিনটো যদি পালন কৰে, মই ভাবোঁ যে এটা খুব ডাঙৰ নিদৰ্শন এটা আৰম্ভ হ'ব, এটা বৃহত্তৰ অসমীয়া জাতি গঠনৰ প্ৰক্ৰিয়া এটা আৰম্ভ হ'ব। নমস্কাৰ, মই বৰষাৰণী বিষয়া এটা ভাল খবৰ লৈ আহিছোঁ। গুৱাহাটী বিহু সন্মিলনীৰ দ্বাৰা আয়োজিত ঐতিহাসিক লতাশিল বিহুতলীত এই বছৰৰ পৰা সংযোজিত হৈছে মৌ কুঁৱৰী আৰু মৌ কুঁৱৰ প্ৰতিযোগিতা। গুৱাহাটী বিহু সন্মিলনী আৰু টাইমেটৰ উদ্যোগত আয়োজন কৰা এই মৌ কুঁৱৰী আৰু মৌ কুঁৱৰ প্ৰতিযোগিতাৰ নিয়মাৱলীসমূহ টাইমেট চেনেলৰ জৰিয়তে সম্প্ৰচাৰিত হৈ আছে। এই প্ৰতিযোগিতাত প্ৰতিযোগীৰ বয়সৰ ঊৰ্ধসীমা 13 বছৰ নিৰ্ধাৰণ কৰা হৈছে। গতিকে কণ কণ নাচনী আৰু বিহুৱাসকলে ৰৈ নাথাকিবা দেই, খৰখেদা কৰা, কিয়নো এই প্ৰতিযোগিতাত যোগদান কৰা অন্তিম তাৰিখ হৈছে 10 এপ্ৰিল।